সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। বন্ধুবান্ধৱীসকল, আপোনালোকে যদি বৰ্তমান সময়ত বেংকলৈ যায় এটা লোন ল'বৰ বাবে, তেন্তে আপোনালোকৰ লগত বহুতো ইনভেষ্টিগেশ্যন চলায় যে আপোনাৰ মাটি বাৰী আছে নে নাই, আপোনাৰ চাকৰি আছে নে নাই, নে আপোনাৰ ইনকম চ'ৰ্চ কি, বহু ধৰণৰ আপোনাক কুৱেশ্যন কৰে আৰু তাৰ ফলত আপুনি এটা লোন ল'ব নোৱাৰে বেংকৰ ফালৰ পৰা। কিন্তু বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ লৈ এটা আঁচনি লৈ আহিছোঁ যিটোৰ জৰিয়তে আপোনালোকে খুব বেছি 3 মিনিট 4 মিনিট সময় ইনভেষ্ট কৰি তাৰ পৰা আপুনি পাব পাৰিব প্ৰায় 1 লাখ টকালৈকে এটা লোন। গতিকে বন্ধু বান্ধৱীসকল, সেইটো আপোনাৰ মোবাইলৰ পৰা ল'ব পাৰিব, কেনেকৈ পাৰিব ইয়াৰ বিষয়তে মই আজি আপোনালোকক ক'ম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰীপান্তি গোহাঁই, আপোনালোকে চাই আছে টিকে মাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, আপোনালোকে খুব কম সময়ৰ ভিতৰতে, সেয়া 3-4 মিনিটৰ ভিতৰতে প্ৰায় 1 লাখ টকালৈকে লোন পাব। বন্ধু বান্ধৱীসকল, আপোনালোকে আপোনালোকৰ মোবাইলটো ইউজ কৰিয়ে আপোনালোকে লোন ল'ব পাৰিব, যদিহে আপোনাৰ এটা এণ্ড্ৰইড মোবাইল আছে। আৰু যদিহে আপোনাৰ এণ্ড্ৰইড মোবাইল নাইও, তেনেহ'লে আপুনি বেলেগৰ এণ্ড্ৰইড মোবাইল ব্যৱহাৰ কৰি আপুনি এটা এপ ডাউনলোড কৰিব লাগিব যিটোৰ নাম হৈছে লেজিপে'। সেই এপটো ডাউনলোড কৰাৰ পাছত আপুনি তাত ভালদৰে, তাত ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পাছত, আপোনাৰ সেয়া KYC ভালদৰে আপলোড কৰাৰ পাছত, আপোনাৰ KYC অৰ্থাৎ আপোনাৰ পান কাৰ্ডখন দিব লাগিব, আপোনাৰ সেয়া দিব লাগিব, আধাৰ কাৰ্ডখন দিব লাগিব, সম্পূৰ্ণ আপোনাৰ ইনফৰ্মেশ্যনসমূহ দিয়াৰ পাছত আপুনি 1 লাখ পৰ্যন্ত পাব ইনষ্টেণ্টলি লোন, সেয়া 2-3 মিনিটৰ সময়ৰ ভিতৰতে। বন্ধু বান্ধৱীসকল, ইয়াৰ আগতে মই এটা এপৰ ওপৰত ভিডিঅ' বনাইছিলোঁ যিটোৰ জৰিয়তে নেকি মই কৈছিলোঁ যে আপোনালোকে লোন ল'ব পাৰিব, আৰু বহুতে কৈছে যে আমি লোনটো পোৱা নাই। একচুৱেলি যি এনেধৰণৰ যিবিলাক এপৰ জৰিয়তে লোন লোৱা হয়, সেই এপসমূহে ডিপেণ্ডেড কৰে আপোনাৰ যিটো নেকি পিনক'ড থাকে সেই পিনক'ডটোৰ ওপৰত, যে আপোনাৰ পিনক'ডটোৰ এলিজিবিলিটি হয়নে নহয় আপোনাৰ সেই লোনটোৰ বাবে। যদিহে আপোনালোকে টাউন এৰিয়াৰ হয়, তেনেহ'লে আপোনালোকে লোনটো অতি সোনকালে পায় যাব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে এবাৰ ট্ৰাই কৰি চাওক কি ঠিক আপুনি 1 লাখ টকালৈকে লোন পাই যাব পাৰে। ইয়াৰ ফুল প্ৰচেছটো, আপোনালোকে কেনেকৈ ৰিটাৰ্ণ কৰিব লাগিব, সম্পূৰ্ণ ইনফৰ্মেশ্যন, কিমান টকাৰ আপোনালোকে সুদ দিব লাগিব, সম্পূৰ্ণ ইনফৰ্মেশ্যন পাই যাব এপটোত, আপোনালোকে ভালদৰে পঢ়ি ল'ব। আৰু যদিহে ইয়াৰ ওপৰত এটা ভিডিঅ' লাগে যে কেনেকৈ লোনটো ল'ব, কেনেকৈ এপ্লাই কৰিব লাগিব, ইয়াৰ তলত মোক কমেণ্ট কৰি জনাব যে কেনেকৈ এপ্লাই কৰিম, ইয়াৰ ওপৰত তুমি এটা ভিডিঅ' বনোৱা, গতিকে মই ইয়াৰ ওপৰত এটা নিশ্চয় ভিডিঅ' বনাম। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব, আৰু যিসকলোকে মোৰ পৰিয়ালত নতুন আহিছে প্লিজ তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।